কৃষিজীৱী অসমীয়াই পালন কৰিছে কাতি বিহু। পথাৰ ভঁৰাল তুলসীৰ তলত জ্বলালে চাকি, কঙাল আঁতৰি ভোগৰ আশাৰে কৃষিজীৱী অসমীয়াই জ্বলালে সেৱা। সমগ্ৰ ৰাজ্যৰে চহা অসমীয়াই শ্ৰদ্ধা ভক্তিৰে পালন কৰিছে কঙালী বিহু। কঙালৰ মাজতেই কৃষক ৰাইজে লক্ষ্মীক আদৰিবলৈ ঈশ্বৰৰ ওচৰত জনাইছে সেৱা। তুলসীৰ তলত সকলোৱে গালে, তুলসীৰ তলে তলে মৃগপহু চৰে, তাকে দেখি ৰামচন্দ্ৰই শৰধনু ধৰে। কাতি বিহু বুলিলেই মাজুলীৰ কথা সুকীয়া। বুধবাৰে পুৱাৰ পৰা মাজুলীৰ সত্ৰ নামঘৰত নাম প্ৰসংগ। মাজুলীত আকাশবন্তিৰে উজ্বলিছে শ্যামলী পথাৰ। মাজুলীৰ সমান্তৰালকৈ তেজপুৰ, মৰাণকে ধৰি বিভিন্ন প্ৰান্তত ৰাইজে পালন কৰিলে কাতি বিহু। আনপিনে কংক্ৰিটৰ মহানগৰীত থাকিও শিপা খামুচি ৰাখিছে অসমীয়াই। নিউ গুৱাহাটীতো কাতি বিহু পালন। কৃত্ৰিমভাৱে ধাননি পথাৰ, তুলসীৰ ভেটি সাজি এইদৰে এখনি নিভাজ গাঁৱৰ পৰিৱেশ তুলি ধৰাৰ চেষ্টা কৰিছে ৰাইজে। উঠি অহা প্ৰজন্মক পৰম্পৰাৰ সৈতে সম্পৃক্ত কৰি ৰখাৰ অনন্য প্ৰয়াস। এনেদৰে ৰাজ্যৰ চহা অসমীয়াই পালন কৰিলে কাতি বিহু। অভাৱ অনাটনৰ মাজতে লক্ষ্মীক আদৰণি জনোৱাৰ মানসেৰে, শ্ৰদ্ধা আৰু ভক্তিৰে প্ৰত্যেক ঘৰতে পালন কৰিলে কাতি বিহু। ব্যুৰো ৰিপৰ্ট, প্ৰতিদিন টাইম।